বিজেপিয়ে সমগ্ৰ দেশতে কেৰাচিন ছটিয়াইছে। সামান্য এটা ফিৰিঙতিৰ পৰা ভয়ংকৰ জুইৰ সূত্ৰপাত ঘটিব পাৰে। দেশৰ অৱস্থা এতিয়া ঠিক নহয়। প্ৰধানমন্ত্ৰী মোদীয়ে কাৰো কথা নুশুনে, মানুহৰ কণ্ঠ ৰুদ্ধ কৰিবলৈ চেষ্টা চলিছে। লণ্ডনৰ কেম্ব্ৰিজ বিশ্ববিদ্যালয়ৰ এটা অনুষ্ঠানত এনেকৈয়ে বিজেপি চৰকাৰৰ বিৰুদ্ধে সোচ্চাৰ হৈ উঠিল কংগ্ৰেছ নেতা ৰাহুল গান্ধী। নমস্কাৰ, মই নাজিৰ আহমেদ, আপুনি চাই আছে খাটাং খবৰ। চীন প্ৰসংগত সৰব হৈ পৰিল ৰাহুল গান্ধী। ৰাছিয়াই ইউক্ৰেইনৰ লগত যি কৰিছে তেনেকুৱাই পৰিৱেশ চীনে লাডাখত কৰিছে। নৰেন্দ্ৰ মোদীৰ চৰকাৰে এই বিষয়ত কথা পাতিবই নিবিচাৰে। ৰাহুল গান্ধীৰ মতে চীনৰ সেনা লাডাখতো আছে, ডোকলামতো আছে। ৰাহুল গান্ধীৰ মতে চীনে কৈছে যে এই এলেকাবোৰৰ সৈতে ভাৰতৰ সম্পৰ্ক আছে ঠিকেই, কিন্তু চীনে মানি নলয় যে এই ভূভাগ ভাৰতৰ। ৰাহুল গান্ধীয়ে ক'লে, মোৰ কথাটো হ'ল ভাৰত চৰকাৰে এই বিষয়ত একো কথাই নাপাতে কিয়। ৰাহুল গান্ধীয়ে এই বিষয়তে কৰিলে টুইট। পাংগঙত প্ৰথমখন দলং নিৰ্মাণ কৰিলে চীনে। ভাৰত চৰকাৰে ক'লে, আমি পৰিস্থিতি অধ্যয়ন কৰি আছোঁ। পাংগঙত দ্বিতীয়খন দলং নিৰ্মাণ কৰিলে চীনে। ভাৰত চৰকাৰে ক'লে, আমি পৰিস্থিতি অধ্যয়ন কৰি আছোঁ। ভাৰতৰ ৰাষ্ট্ৰীয় নিৰাপত্তা আৰু ভৌগোলিক অখণ্ডতাৰে দৰদাম কৰিব নোৱাৰি, ইমান নৰম প্ৰতিক্ৰিয়াই একো কৰিব নোৱাৰে। প্ৰধানমন্ত্ৰীয়ে দেশক সুৰক্ষা দিব লাগিব। পুনৰ আওপকীয়াকৈ ৰাহুল গান্ধীয়ে আক্ৰমণৰ লক্ষ্য কৰি ল'লে দেশৰ বচা বচা কেইজনমান প্ৰতিপত্তিশালী ব্যৱসায়ী। ৰাহুল গান্ধীৰ মতে এটা কোম্পানীয়ে গোটেই বিমানবন্দৰ পোৰ্ট আদি নিয়ন্ত্ৰণ কৰাটো বিপদজনক। লণ্ডনত অনুষ্ঠিত আইডিয়াজ ফৰ ইণ্ডিয়া শীৰ্ষক এক আলোচনাত চিন্তাকৰ্ষক কথা বতৰা ৰাহুল গান্ধীৰ। ইয়াৰ মাজতে ৰাহুল গান্ধীক প্ৰশ্ন কৰা হ'ল, বিজেপি কিয় নিৰ্বাচনত জয়ী হৈ আছে, কংগ্ৰেছ জয়ী হ'ব পৰা নাই কিয়। এই প্ৰশ্নৰ উত্তৰত ৰাহুল গান্ধীয়ে ক'লে, মেৰুকৰণ আৰু সংবাদ মাধ্যমৰ ওপৰত বল প্ৰয়োগ কৰিব পৰাৰ বাবেই নিৰ্বাচনত জয়ী হৈ আছে বিজেপি। ৰাহুলে ক'লে, আমি সেই 60-70% লোকৰ কাষলৈ যাব লাগিব যিয়ে বিজেপিক ভোট নিদিয়ে। আমি এইসকল লোকক একলগ কৰিব লাগিব। RSSকো আক্ৰমণ ৰাহুল গান্ধীৰ। ৰাহুলে ক'লে, ভাৰতৰ জনতাই সেই সংস্থাসমূহৰ ওপৰত আক্ৰমণ দেখিছে যিয়ে দেশখন গঢ়িছে। এই সংস্থাবোৰৰ এতিয়া অৱস্থা গম্ভীৰ। ৰাহুলে ক'লে, আমি বিশ্বাস কৰোঁ ভাৰত আমাৰ নিজৰ মানুহৰ মাজত এক বাৰ্তা। বিজেপি আৰু RSSয়ে বিশ্বাস কৰে যে ভাৰত এক ভূগোল, সোণৰ কণী পৰা হাঁহ, যাৰ লাভ বচা বচা কেইজনমান মানুহৰ মাজত ভগাই দিব লাগিব। আমি মানো যে সকলোৱে সমান পাব লাগে। ৰাহুল গান্ধীয়ে আৰু ক'লে, ভাৰতৰ সংবিধানৰ ওপৰত আক্ৰমণ চলিছে। ৰাহুল গান্ধীয়ে ক'লে, বিজেপিয়ে চিঞৰে আৰু কণ্ঠৰোধৰ চেষ্টা কৰে আৰু আমি শুনো। এই দুয়োটা পৃথক পৃথক বস্তু। লণ্ডনত অনুষ্ঠিত এই বৈঠকত অংশগ্ৰহণ সীতাৰাম য়েচুৰী, কংগ্ৰেছ নেতা ছলমান খুৰ্চিদ, RJDৰ নেতা তেজস্বী যাদৱ, মহুৱা মৈত্ৰ আৰু মনোজ ঝাৰ লগতে কেইবাজনো বিৰোধী নেতাৰ। অনুষ্ঠানত ৰাহুলে ক'লে, ভাৰতৰ যি গণতন্ত্ৰৰ ধাৰণা সেয়া পৃথিৱীৰ ভিতৰতে বিৰল, সমগ্ৰ বিশ্বকে প্ৰভাৱান্বিত কৰিব পৰা এটা ধাৰণা, কাৰণ আমিয়েই একমাত্ৰ দেশ যিয়ে গণতন্ত্ৰক ইমান উচ্চ পৰ্যায়ত ৰাখিবলৈ সক্ষম হৈছোঁ। ইয়াত যদি কিবা খেলিমেলি হয় সমগ্ৰ বিশ্বৰ বাবেই সমস্যা হ'ব। ধন্যবাদ।